কেলে চলি আছিলে এবাৰ? দেউতাই বাৰে বাৰে পইচা বিচাৰি আছে, আপুনি বাৰে বাৰে পইচা দি থাকিব নি? আমাৰো ঘৰখন চলিব লাগে, মইতো ঘৰলৈ যাব লাগে, দেউতাৰ গা ভাল নাই। হয়, এতিয়া দেউতা আহিছে, এতিয়া তেওঁৰ বহুত অসুবিধাত পৰি আছে বুলি কৈছে, এতিয়া কি কৰে? দিবতো লাগিবই ন, এতিয়া তেখেতৰ কোনো নাই নহয়, এটাই ল'ৰা মই, কিনো কৰিম? এই কিবা এটা মিলাই মিলি দি দিওঁ আৰু, কি কয়, কিবা এটা মিলাই দি দিছোঁ আৰু। তাতে আছে পইচা 1000 টকা এটা ওলাই দি কিনে পঠিয়াই দিওঁ, আৰু বাৰে বাৰে ফোন মাৰি থাকিব নহ'লে।